নমস্কাৰ কেপি হুমেছলৈ আপোনাক স্বাগতম জনাইছো আৰু আৰম্ভ কৰিছো আজি নতুন ভিডিঅ' আজিৰ ভিডিঅ'টো মাজুলীৰ গৰমৰ সত্ৰলৈ গৈ আছো তো বলক ভিডিঅ'টো আপোনাৰ হাতে আৰম্ভ কৰো ৰাস মহোৎসৱ গ'ল আৰু ৰাসৰ ইয়াত আছে ইয়াতে আৰু ইয়াতে ৰাস হয় ইয়াতে এই ঠাইডোখৰ আহিলোঁ আৰু ভিতৰত আছে সত্ৰখন তালৈ মই গৈ আছোঁ আৰু চাম এইবিলাক দেখোন আছিলে কিন্তু খুব ভাল হয় ইয়াত মানে ৰাসবিলাক খুবেই ভাল হয় আৰু এয়া যে বৰ্ম সত্ৰ মেইন এইটো সত্ৰৰ মেইন দুৱাৰখন এখন আৰু ইয়াত আছে সোণাৰী আখৰে লিখা আছে ধুনীয়াকৈ মই গাড়ীৰ পৰা দেখুৱাই দিছোঁ আগত আছে গৰম সত্ৰ আৰু ইফালে আছে অতিথিশালা ইফালে তো মই তালৈ গৈ আছোঁ আৰু আমাৰ পৰিয়ালটো আমি আহিছোঁ চাৰিজন 2014 চনত মই এবাৰ আহিছিলোঁ এইটো তেতিয়া আমাৰ ভিডিঅ'বিলাক একো কৰা নাছিলোঁ তো আকৌ আহিলোঁ বহুত দিন পিছত আখলৈ অহা নহ'ল কিবা এটা অসুবিধাৰ কাৰণে যোৱাৰ কাৰণে এইবিলাক গেষ্ট হাউচবিলাক চাব পাৰে ইয়াতে মানুহবিলাক অতিথিবিলাক ৰখা হয় আৰু ৰাখি আছে এজন মানুহ ইয়াতে আৰু এয়া কৰ্মৰ সত্ৰ মাজুলী আৰু 1656 চনত খ্ৰীষ্টাব্দত ইয়াত বনোৱা হৈছিলে এইখন আৰু ইয়াত চব ইয়াতে লিখা আছে ধুনীয়াকৈ জোতা চেণ্ডেল পিন্ধি প্ৰৱেশ নিষিদ্ধ ইয়াত সত্ৰৰ ভিতৰত আৰু এয়া গেটখন জোতা চেণ্ডেলবোৰ ইয়াতে খুলি থ'ব লাগিব আৰু সত্ৰখন দেখুৱাই দিম সত্ৰ লাগি আছে গছবিলাক সোণাৰু গছ এডাল সোণাৰু গছ আৰু এডাল বকুল গছ চাওক কিমান বৃহৎ ডাঙৰ বকুল গছ ইমান ডাঙৰ হৈছে এইটো গছডাল আৰু ইফালেতো নামটো নাই আৰু মই দেখুৱাইছোঁ ইয়াৰ কৰ্মসূত্ৰ তো সত্ৰৰ ভিতৰত কি কি আছে কৰ্মসূত্ৰখনত সত্ৰৰ ভিতৰত মই সেইটো দেখুৱাই আছোঁ আপোনালোকে চাই থাকক গম পাই যাব ইয়াতে তো সেৱাডালৈ য'ত সোমাই পৰিলোঁ আৰু সত্ৰৰ ভিতৰত আছে এয়া তানবাত্ৰ আৰু এইটো জতাই এইটো পিছফালে আছে পশ্চিম দিশত আৰু ইয়াতে ভকতসভাই আহি ইয়াতে নাম কীৰ্তন কৰি ইয়াতে বহি পেলাই আৰু ৰাতিপুৱাৰ সময় এতিয়া বন্ধ আছে তথাপিতো মই ভিতৰত সোমাই এয়া দেখুৱাই দিছোঁ কৰ্মসত্ৰ আৰু ইয়াৰ কাষত লাগি বিভিন্ন চিত্ৰ লাগি আছে আৰু সেয়া চাওক এইফালে আছে চিত্ৰ বিভিন্ন চিত্ৰ আছে ইয়াতে আৰু এনেকুৱা কাপোৰ বন্ধা আছে ইয়াতে সত্ৰখন সত্ৰ বুলি ক'লে অকণমান ধাৰ্মিক অনুষ্ঠান আৰু বৰ্তমান এয়া সত্ৰখনৰ কৰ্মসূত্ৰ বন্ধ আছে আৰু দুফালে দুটা এনেকুৱা হেৰি মূৰ্তি আছে ইয়াতে আৰু ইয়াৰ সত্ৰৰ ওপৰত এনেকুৱা ধুনীয়াকৈ দিয়াই আছে ওপৰত আৰু ইয়াৰ কৰ্মৰ সূত্ৰৰ ইয়াৰ ঐতিহ্য ইয়াৰ পুৰণা এইবিলাক ঘৰ আজিকালি এনেকুৱা দেখি পাবলৈ নাই কিন্তু তথাপি ইয়াত আছে আপোনালোকে চাব পাৰিব ইয়াতে সংগ্ৰহালয় এইটো আৰু সংগ্ৰহালয়ত ইমান ধুনীয়াকৈ বনাই দিছে এইটো এইবিলাকো ঘৰ আছিলে এতিয়া সংগ্ৰহালয় বিভিন্ন বস্তু আছে ইয়াতে ৰাতিপুৱা সময় যিহেতু মানুহ নাই ইয়াতে খালী আছে অকণমান পিছত মানুহ হ'ব ইয়াত তো মাজুলীৰ এয়া কৰ্মৰ সত্ৰ আৰু ইফালেও কিছুমান হেৰি আছে মই ঘৰ আছে মই তালৈ গৈ আপোনালোকক দেখুৱাই দিছোঁ আৰু এয়া কৰ্মৰ সত্ৰ প্ৰয়াত সত্ৰাধিকাৰ শ্ৰীকৃষ্ণ প্ৰভুৰ আৱাস মূৰ্তি ইয়াত আৰু ইফালে এটা আৰু আছে আৰু এইডাল আছে পলাশ গছ পলাশ গছৰ আৰু এয়া আমি নামবিলাক শুনি আছোঁ মইতো বহুত দিনেও শুনিছিলোঁ আৰু এয়া হ'ল পীতাম্বৰ দেৱগোস্বামী কৰ্মৰী সত্ৰাধিকাৰ তেখেতৰ জন্ম কিমান চন আছিলে এইটো মৃত্যু কিমান চন আহিছে সেয়া চাওক
ইফলেছে সংগ্ৰহালয় নতুন কি এবিলা ৰিমান বস্তু আছে পুৰণা বস্তু বিলা তে ইয়াতে ৰাখিছে সংগ্ৰহালয়টো আৰু এখনে নতুন গৃহ হল এতিয়া ইয়াতে লিসমান হিলিস আছে মই লিসপুৰ নাকে দেখাই দিছো ইয়াতে এবিলা সক খত্ৰৰ হেনকে ধুনিয়াকে এবিলা সিহন যাত্ৰা আছে ইয়াতে ইটো সিহন যাত্ৰা আৰু ইফালে ধুনিয়াকে আছে ইটো ৰাখৰ এয়া ফটো ইয়াতে নিৰ্দিষ্ট আছে আৰু ইফালে আমাৰ ভক্তিমূৰ্তি ই দামোদৰ গুৰু এই দামোদৰ এখন ফটো আছে ইয়াতে তো ভাল লাগিলে আৰু চাবলৈ বহুত বস্তু ইয়াতে আছে মিউজিয়ামত এইটো আছে সংগ্ৰহালয়ত তেওঁলোকে আহিলে চাব পাৰিব ৰাতিপুৱা টাইম এতিয়া এতিয়া খোলা নাই অকণমান এতিয়া বাজিছে কিমান এতিয়া বাজিছে 9টা আকৌ 9টা বাজি ইমান ৰাতিপুৱা নুখোলে অকণমান দেৰিকৈ আহিলে গোটেইখিনি বস্তু চাব পাৰিব আৰু এয়া চাওক মই কৰ্মৰ সূত্ৰৰ এয়া ভিতৰ চৰা মই দেখুৱাই দিছোঁ এয়া তো মই গৰমৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ পৰৱৰ্তী নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি লৈ আজিলৈ মাগিছোঁ বিদায় বাই বাই।